নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আজিৰ ভিডিঅ'ত আপোনালোকক জনাম কেনেদৰে আপোনালোকে অসম চৰকাৰৰ উদ্যোগ আৰু বাণিজ্য বিভাগত খালী হোৱা পদসমূহৰ কাৰণে অনলাইন আবেদন কৰিব মনত ৰাখিব এই পদসমূহৰ কাৰণে অনলাইন আবেদন কৰা অন্তিম তাৰিখ হৈছে 6 ছেপ্টেম্বৰ 2020 গতিকে আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰো প্ৰথমতে আপোনালোকে যিকোনো এক ব্ৰাউজাৰ ওপেন কৰিব তাৰ পিছত আপোনালোকে টাইপ কৰিব slprbassam.in ওয়েবসাইটৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা গৈ আপোনালোকে ওয়েবসাইটটো এক্সেছ কৰি ল'ব পাৰিব এতিয়া আপোনালোকে slbrb ৰ অফিচিয়েল ওয়েবসাইটটো দেখিবলৈ পাইছে তললৈকে আহিব তলত আহিলে আপোনালোকে দেখিবলৈ পাব আন্ডাৰ কমিশনাৰেট অফ ইন্ডাষ্ট্ৰিজ এণ্ড কমাৰ্চৰ ফালৰ পৰা যিকিটা খালী পদ দিয়া হৈছিল সেই পদসমূহ পূৰণৰ কাৰণে অনলাইন এপ্লাই কৰিবলৈ ইয়াত এটা অপচন দিয়া আছে Click here to apply. এই অপচনটোত আপোনালোকে ক্লিক কৰিব। ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এখন নতুন পেজ ওপেন হৈ গৈছে। ইয়াতে আপোনালোকৰ দিয়া আছে Have you applied for the post of extension officer or economic investigator or both as earlier advertisement? আগতে যেটো বিজ্ঞাপন প্ৰকাশ পাইছিলে 13 ফেব্ৰুৱাৰী 2016 তাৰিখে সেই সময়ত আপোনালোকে এই দুটা পোষ্টৰ কাৰণে এপ্লাই কৰিছিলে নেকি? ইয়াতে অপচন কেটা আছে। আপোনালোকে যদি এপ্লাই কৰিছিলে তেনেহলে yes কৰিব আৰু যদি এপ্লাই কৰা নাই তেনেহলে no অপচনটোত ক্লিক কৰিব। মই কৰা নাই গতিকে মই ইয়াত নো অপচনটো ক্লিক কৰিছো তাৰ পিছত আছে I am an Indian citizen permanent resident of Assam এই অপচনটোত আপোনালোকে টিক কৰিব তাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াতে আছে click here to proceed এই অপচনটোত আপোনালোকে ক্লিক কৰিব এতিয়া আপোনালোকে এখন নতুন পেজ দেখিবলৈ পাইছে ইয়াত আপোনালোকে দেখিবলৈ পাইছে select your qualification ইয়াতে আপোনালোকে কোৱালিফিকেশনটো সিলেক্ট কৰিব লাগিব মই ইয়াতে কৰি লৈছো তাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে do you have advanced proficiency certificate diploma degree in computer application minimum 1 or more years যদি আপোনাৰ কম্পিউটাৰ সাৰ্টিফিকেট ডিগ্ৰী বা ডিপ্লোমা আছে তেনেহলে আপোনালোকে yes অপচনটোত ক্লিক কৰিব যদি নাই তেনেহলে আপোনালোকে no অপচনটোত ক্লিক কৰিব ইয়াতে মোৰ আছে গতিকে মই yes অপচনটোত ক্লিক কৰিছো তাৰ পিছত আছে do you have advanced proficiency certificate in industrial management yes থাকিলে yes কৰিব no থাকিলে no কৰিব do you have economic statistics as one of the subject during graduation আপোনাৰ গ্ৰেজুৱেচনৰ সময়ত ইকোনমিক বা statistics বিষয় হিচাপে আছিল নেকি যদি হয় yes কৰিব যদি নহয় তেনেহলে no কৰিব তাৰ পিছত আছে do you have basic computer knowledge such as ms word ms excel internet browsing যদি আছে আপোনালোকে yes কৰিব যদি নাই তেনেহলে no কৰিব তাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে do you have national trade certificate in stenography আপোনাৰ যদি আছে yes কৰিব আৰু যদি নাই তেনেহলে আপোনালোকে no কৰিব তাৰ পিছত আপোনালোকে Click here to proceed অপচনটোত ক্লিক কৰিব এতিয়া আপোনালোকে দেখিবলৈ পাইছে enter your details below ইয়াতে আপোনালোকে আপোনালোকৰ নিজৰ ডিটেইলছ খিনি ফিল কৰিব লাগিব প্ৰথমতে আপোনালোকে নিজৰ মোবাইল নম্বৰ ফিল কৰিব তাৰ পিছত কেটেগৰি সিলেক্ট কৰিব এমপ্লয়মেন্ট এক্সচেঞ্জৰ নম্বৰ দিব তাৰ পিছত ইয়াত এটা ক্যাপচা দিয়া আছে 3+5 ইয়াতে এনসাৰটো আপোনালোকে টাইপ কৰি click here to proceed অপচনটোত ক্লিক কৰিব মই এখিনি ফিল আপ কৰি লৈছো ইয়াতে মই ডিটেইলছ খিনি ফিল কৰি লৈছো এতিয়া আমি click here to proceed অপচনটোত ক্লিক কৰিম এতিয়া আপোনাৰ মোবাইল নম্বৰত এটা ওটিপি যাব সেই ওটিপিটো আপোনালোকে ইয়াত টাইপ কৰি আপোনালোকে সাবমিট অপচনটোত ক্লিক কৰিব এতিয়া আপোনালোকে দেখিবলৈ পাইছে এখন নতুন পেজ খুল খাইছে ইয়াতে আপোনালোকে পোষ্ট প্ৰেফাৰেন্সটো দিব লাগিব প্ৰেফাৰেন্স ওয়াইজ পোষ্টটো সিলেক্ট কৰি লওক প্ৰথম অপচনটোত মই ফাৰ্স্ট প্ৰেফাৰেন্স দিছো আৰু সেকেন্ডটোত মই সেকেন্ড প্ৰেফাৰেন্স দিছো এতিয়া আমি গো নেক্সট অপচনটোত ক্লিক কৰিম এতিয়া আপোনালোকে দেখিবলৈ পাইছে পাৰ্সোনেল ডিটেইলছৰ পেজখন খুল খাই গৈছে ইয়াতে আপোনালোকৰ পাৰ্সোনেল ডিটেইলছ খিনি ইয়াত দিব লাগিব প্ৰথমতে আপুনি ইয়াত আপোনাৰ ফাৰ্স্ট নেম দিব মিডল নেম দিব লাষ্ট নেম দিব তাৰ পিছত আপোনাৰ ফাদাৰ্স নেম দিব মাদাৰ্স নেম দিব কাষ্ট অটোমেটিক সিলেক্ট হৈ থাকিব জেন্ডাৰ দিব ইয়াৰ পৰা সিলেক্ট কৰি তাৰ পিছত ডেট অফ বাৰ্থ দিব তাৰ পিছত ৰিলিজিয়ন দিব আৰু যদি আপুনি ইডব্লিউএছ ক্যাটাগৰী আন্ডাৰত হয় তেনেহলে ইয়াত আপোনালোকৰ অপচনটো হাইলাইট হৈ যাব মোবাইল নম্বৰটো অটোমেটিক ইয়াত শো হ'ব অল্টাৰনেটিভ মোবাইল নম্বৰ থাকিলে আপোনালোকে ইয়াত দিব তাৰ পিছত ইয়াত আপোনালোকে আপোনাৰ ইমেইল এড্ৰেছটো দিব ইয়াত আপোনালোকৰ পাৰ্মানেন্ট এড্ৰেছ দিব পোষ্ট অফিচ দিব ডিস্ট্ৰিক্ট দিব পুলিশ স্টেশন দিব আৰু পিন কোড দিব যদি আপোনাৰ কৰেসপন্ডেন্স এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ একে হয় তেনেহলে আপোনালোকে এই অপচনটো ক্লিক কৰি দিলে এনেবল কৰি দিলে আপোনাৰ অটোমেটিক এই অপচনখিনি ফিল হৈ যাব গতিকে মই এখিনি ফিল আপ কৰি লৈছো ইয়াতে মই গোটেইখিনি অপচন ফিল কৰি লৈছো এতিয়া আমি গো নেক্সট অপচনটোত ক্লিক কৰিম আপোনালোকে দেখিবলৈ পাইছে এখন নতুন পেজ ওপেন হৈ গৈছে ইয়াতে আপোনালোকে আপোনালোকৰ ডকুমেন্টছ খিনি আপলোড কৰিব লাগিব প্ৰথমতে আপোনালোকে পাসপোৰ্ট সাইজৰ ফটো আপলোড কৰিব লাগিব তাৰ পিছত HSLC এডমিট কাৰ্ড বয়সৰ প্ৰমাণৰ কাৰণে তাৰ পিছত এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট খন তাৰ পিছত আপোনাৰ কম্পিউটাৰ ডিপ্লোমা ইয়াত আপোনালোকে সিগনেচাৰ ইয়াত আপোনালোকৰ গ্ৰেজুৱেচনৰ সাৰ্টিফিকেট তাৰ পিছত আপোনালোকৰ কাষ্টৰ সাৰ্টিফিকেট খন ইয়াত আপলোড কৰিব লাগিব মই কৰি লৈছো ইয়াতে মই গোটেইখিনি ডকুমেন্ট আপলোড কৰি লৈছো
আপোনালোকে মনত ৰাখিব পাসপোর্ট ফটোৰ ক্ষেত্ৰত ফটোখনৰ সাইজ 50 KB ৰ পৰা 450 KB ৰ ভিতৰত হ'ব লাগিব সিগনেচাৰৰ ক্ষেত্ৰত 20 KB ৰ পৰা 100 KB ৰ ভিতৰত হ'ব লাগিব লগতে আপোনালোকৰ যিবিলাক ডকুমেন্টস আপলোড হ'ব এই ডকুমেন্টস খিনিৰ সাইজ 100 KB ৰ পৰা 450 KB ৰ ভিতৰত হ'ব লাগিব আপোনালোকে ডকুমেন্ট বিলাকৰ বা ফটো বা সিগনেচাৰৰ সাইজ কেনেকৈ কম বা বেছি কৰিব তাৰ ওপৰত মই এটা ভিডিও অলৰেডি বনাই থৈছো আই বটনত আপোনালোকে এই ভিডিওটোৰ লিংক পাই যাব যদি আপোনালোকে অসুবিধা পায় এই ভিডিওটো চাই আপোনালোকে আপোনাৰ ফটো সিগনেচাৰ বা যিকোনো ডকুমেন্টস আপোনালোকে ৰিসাইজ কৰিব পাৰিব আগবাঢ়িছো এতিয়া আমি গো নেক্সট অপচনটোত ক্লিক কৰিছো এতিয়া আপোনালোকে দেখিবলৈ পাইছে এখন নতুন পেজ খোল খাই গৈছে ৰিভিউ ইয়োৰ এপ্লিকেশন ইয়াতে আপোনালোকৰ এপ্লিকেশনখন ৰিভিউ কৰা হ'ব ইয়াতে আপোনালোকে যিখিনি ডিটেইলছ এন্টাৰ কৰিছে আপোনালোকে দেখিবলৈ পাব যদি কিবা ভুল আছে আপোনালোকে শুধৰাই ল'ব গতিকে এইখিনি আপোনালোকে ভালকৈ এবাৰ চেক কৰি ল'ব মই গোটেইখিনি চেক কৰি লৈছো মোৰ গোটেই ডিটেইলছ খিনি ঠিকে আছে এতিয়া আমি ফাইনেল সাবমিট অপচনটোত ক্লিক কৰিম ইয়াতে আহিব আৰ ইউ শিওৰ টু সাবমিট যদি আপোনালোকে শিওৰ হয় তেতিয়াহে আপোনালোকে সাবমিট কৰিব কাৰণ এবাৰ সাবমিট কৰাৰ পিছত আপোনালোকে আকৌ আপোনালোকৰ এপ্লিকেশন ফৰ্মখন এডিট কৰিব নোৱাৰিব মই ইয়াতে ইয়েস সাবমিট অপচনটোত ক্লিক কৰিছো এতিয়া আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ acknowledgement ফৰ্মখন ইয়াত শো হৈ আছে ইয়াত আপোনালোকে এপ্লিকেশন আইডি পাব তললৈ আহিব তললৈ আহি আপোনালোকে এটা প্ৰিন্ট অপচন দেখিবলৈ পাব এই প্ৰিন্ট অপচনটোত ক্লিক কৰি আপোনালোকে আপোনালোকৰ acknowledgement ফৰ্মখন ডাউনলোড বা প্ৰিন্ট কৰি ল'ব পাৰিব গতিকে যদি আপোনালোকে ভিডিওটো ভাল পালে তেনহলে ভিডিওটো লাইক কৰিব লগতে আপোনাৰ বন্ধুবৰ্গৰ লগত ভিডিওটো শেয়াৰ কৰিব আৰু যদি চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব মই এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিও প্ৰায়ে আপলোড কৰি থাকো ভিডিওটো চোৱাৰ বাবে ধন্যবাদ